বৰ্তমান উপস্থিত আছো নলবাৰী জিলাৰ টিহুৰ টৌমাৰী ৰতনপুৰত। আৰু ৰতনপুৰত এখন ৰজাদিনীয়া ইতিহাস সমৃদ্ধ শক্তিপীঠ আছে, প্ৰচাৰ বিমুখ বৰ্তমানে হৈ আছে। গতিকে আৰু ইয়াৰ কিছু কথা জানিবলৈ মোৰ সৈতে গাঁৱৰ কিছু ব্যক্তি আছে, গতিকে মই তেওঁলোকৰ সৈতে পোনপটীয়াকৈ এই সন্দৰ্ভত কথা পাতিম। এই যিখন থান আছে টৌমাৰী ৰতনপুৰ শিৱাশ্ৰম কেতিয়া হৈছিলে, আপোনালোকে কিমান ইয়াৰ যদি ইতিবৃত্তখিনি যদি জানে? ইতিবৃত্ত বিশেষ কৰি বলদেৱ ভট্টাচাৰ্য, তেওঁলোকে পিতৃপুৰুষ কন্দপেশ চৰকাৰ কাষ্ট তেখেতক কান্যগুটিৰ পৰা আনি নৰনাম ৰজাই ইয়াত প্ৰতিষ্ঠা কৰিছিলে। এই সময়ত অত্যব্য অৰণ্য চাৰি হয়, মাত্ৰ তেওঁলোকে ইয়াত এই কুঠৰী বুলি কয়। এই সময়ত তেওঁলোকে সৈন্য সামন্ত কৰ সংগ্ৰহ কৰিবলৈ আহে, তেনেকৈ আহি ইয়াত জিৰাইছিল আৰু সেই মৰ্মে সেই ব্ৰাহ্মণসকলক আনি ইয়াত ৰাখিছিল। কিন্তু দুৰ্ভাগ্যবশতঃ পাগলদিয়া নদীৰ যেতিয়া উপত্ৰ কল্লা, এই অঞ্চলত যিমানবিলাক ব্ৰাহ্মণ আৰু কলিতা মানুহ আছিল সেইবিলাক চব ইয়াৰ পৰা আঁতৰি যায়। যাৰ ফলত এইখিনি গোটেই অঞ্চলটো এটা হাবি বনৈ ভৰি পৰে। ইতিমধ্যে এই ভূমিখিনি নন্দন যায় দামোদৰ অৰ্থাৎ কন্দপেশৰ কাৰ্যহতক দান কৰিছে, যাতে তেওঁলোকে ইয়াৰ জীৱন নিৰ্বাহ কৰিব পাৰে। ইতিহাস আছে এই অঞ্চলত, এইটো বহু বছৰ সিমান নাই, কাৰণ ইয়াৰ মানুহখিনি ৰেল লাইন যেতিয়া প্ৰতিষ্ঠা হয় তেতিয়াৰ পৰা ইয়াৰ মানুহখিনি ইয়াত ভৰ্তি কৰিবলৈ লয়। আগতে ইয়াতে কোনো মানুহ নাছিল? আগতে কোনো মানুহ নাছিল, আছিল, কিন্তু তেওঁলোকে এই নদীৰ তেলত খেদি পেলায় অকল কেইঘৰৰ মানুহ এই থানটোক লৈ। ইয়াৰ কাষতে মৰা পাগল দিয়া নহয়, কাষতে মৰা পাগল আচলতে যিহেতু ৰজাৰ দিনৰ যি ইতিহাস আছিলে সেয়া আছিলে নৈ কেন্দ্ৰিক। নৈ কেন্দ্ৰিক যিহেতু আছিলে ৰজাৰ দিনৰ যিসমূহ ইতিহাস, সকলো ইতিহাস আচলতে নৈ কেন্দ্ৰিক আছিলে। গতিকে সেই সময়ত নৰনাৰায়ণ ৰজাই তেওঁৰ যিসমূহ কল কাতালৰ ব্যৱস্থা আছিলে সেই সময়ত, সেই ব্যৱস্থা হয়তো ইয়াতে তেওঁ কল কাতাল লৈছিল, এই কথা তেওঁলোকে জানিবলৈ দিলে। আৰু ইয়াত এখন সুন্দৰ থান প্ৰতিষ্ঠা কৰা হৈছে, যিহেতু টৌমাৰী ৰতনপুৰ শিৱাশ্ৰম বুলি ইয়াৰ নামকৰণ কৰা হৈছে। আৰু এতিয়া কেতিয়া থানখন স্থাপন কৰা হৈছিল আৰু থানখনৰ ইতিহাস যদি অলপমান কৈ দিয়ে আপুনি? আচলতে মানে আমাৰ যিহেতু মানে সীমাটো আমি ঠিক মানে ক'ব নোৱাৰোঁ কোন সময়ত মানে আমাৰ পূৰ্বপুৰুষসকলে সেইটো বহুত চানে চানে পাৰ হৈ গৈছে। আমি নৱপ্ৰজন্মৰ মানুহখিনি আমি গম পাওঁ আৰু সেই হিচাপে আমি লিখিতভাৱে এটা ৰূপ দিছোঁ, মই নিজে লিখিছোঁ। আৰু 1935 চনৰ পৰা আমি ইয়াত সীমা ৰেখা দেখুৱাইছোঁ, অৰ্থাৎ আমাৰ স্থাপনটো আমি 1935 চনত লিখিতভাৱে দেখুৱাইছোঁ। গতিকে তাৰ মানে পূৰ্বপুৰুষ যিসকল আছিলে সেইসকলতো আৰু বহুত বছৰৰ পৰা মানে ই কৰিছে, গতিকে আমি ঠিক তেনেকৈ মানে ক'ব নোৱাৰিম। আমাৰ এজন মানে ব্যক্তিয়ে মোৰ পূজনীয় ককাইদেউ হয় মোৰ সম্পৰ্কত, তেখেতে কৈয়ে দিছে যে ৰজাদিনীয়া আৰু ৰজাসকলৰ সৈন্য সামন্ত আহি পেলাই জিৰণি লৈছিলে, ইয়াত ব্ৰাহ্মীণ মানে আহিছিলে, ব্ৰাহ্মীণৰ বসতি স্থান কৰিছিলে, পাগলা দিয়া হয়, ইয়াতে পাগলা দিয়া নদীৰ ওপৰত আমাৰ বৰ্তমান শিৱ মন্দিৰখন স্থাপিত হৈছে। ইয়াত আমি সমল ব্যক্তিৰ পৰা এইবিলাক কথা জানিব পাৰিছোঁ। গতিকে আমি এইটো ক'ব পাৰোঁ যে আচলতে সেই সময়ৰ পৰা 1935 চনৰ পৰা আমাৰ ধাৰাবাহিকভাৱে আমাৰ ইয়াত শিৱ মন্দিৰৰ কাৰ্যসূচী কৰি আহিছে। আমি বৰ্তমান অৱস্থাত মানে আগতে চালুকা অৱস্থা আছিল যদিও এতিয়া আমি ন ৰূপ দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ। এইটো সৰ্বাংগ সুন্দৰ পৰিৱেশত আমাৰ এইখন থান মানে আশ্ৰম বা আমাৰ শিৱাশ্ৰম যিটো নামাকৰণ কৰা আছে টৌমাৰী ৰতনপুৰ, কাৰণ টৌমাৰী নামৰ এখন আমাৰ খেতি পথাৰ আছিলে মোক কোৱা মতে আৰু তাতে খেতি মানে কৰি পেলাই থকা অৱস্থাত ইয়াত হাবি জংঘল আছিলে। ইয়াত কেঁচুৱা আমাৰ মানুহবিলাকে ইয়াত মানে মৰা মানুহখিনি কেঁচুৱাবিলাকক ইয়াতে তাৰমানে মানে খেলাই খুৱাইছিলে। আৰু তেতিয়াৰ পৰাই সেই সময়তে আমাৰ কোৱা মতে যে একচুৱেলি দিনতেই মানুহ আহিবৰ কাৰণে ভয় কৰিছিল, কাৰণ দিনতো কেতিয়াবা কেঁচুৱা কান্দে। গতিকে ইয়াৰ মাজতে আৰু এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ, ত্ৰিহু নগৰৰ ঠিক কাষতে লাগি থকা এই ৰতনপুৰৰ অন্য এটা বৈশিষ্ট্য আছে, সেয়া হৈছে সম্প্ৰীতিৰ মিলন ভূমি। অসমীয়া বড়ো সকলো জাতি জনগোষ্ঠীয়ে ইয়াত একেলগে বাস কৰে আৰু এই যিখন থান ইয়াতে নিৰ্মাণ কৰা হৈছে টৌমাৰী ৰতনপুৰ শিৱাশ্ৰম, ইয়াতো সম্প্ৰীতিৰ নিদৰ্শন দেখা যায়। আমি যেতিয়াৰ পৰা দেখিছো ইয়াত সকলোৱে মিলি ইয়াত এই পূজা পাতল যি শিৱস্থান আশ্ৰম যেতিয়া পৰিচয় তেতিয়াৰ পৰা সকলো জনগোষ্ঠী ইয়াত ট্ৰাইবেল বুলি নহয় আনকি মুছলমানৰ অৱদান আছে।
উদাহরণ স্বরূপে আমার শুক্রেশ্বর বাবা স্বর্গীয় শুক্রেশ্বর বাবা তেওঁ আমাৰ এজন পীৰ আহি আজান আহি আজান পীৰ আহি ইয়াত তেওঁলোকৰ কৰাণৰ চৰি পাঠ কৰি তেওঁৰ আত্মসদগতি কামনা কৰে গতিকে তেওঁলোকে এটা মহান আদৰ্শ বঢ়ে খুব কম জায়গা হয় ইয়াত হিন্দু বা মুছলিম বুলি কোনো নাই আৰু শিৱ মন্দিৰত সকলোৰে স্থান আছে এয়া আছিল তোমাৰী ৰতনপুৰৰ যি শিৱাশ্ৰম আছে তোমাৰী ৰতনপুৰ শিৱাশ্ৰমৰ কিছু কথা জানিলো আৰু ইয়াৰ কিছু দৃশ্যাংশও একেলগে দেখুৱাইছো ইয়াত এডাল পুৰণি গছ আছে গোটেই অঞ্চলটো পূৰ্বৰ ইতিহাস সমৃদ্ধ এটা অঞ্চল আৰু এই অঞ্চলৰ যিসমূহ ৰাইজ আছে ৰাইজে ইতিমধ্যে জনালে যে এই অঞ্চলটো এটা কোচ ৰজা নৰনাৰায়ণৰ কিছু কথা জনালে বা পূৰ্বৰে পৰা এই অঞ্চলটো এটা যথেষ্ট মহত্ব আছে এই মহত্ব কিন্তু ইয়াৰ যিটো প্ৰচাৰ আৰু প্ৰসাৰ সেয়া কিন্তু যিমানখিনি হ'ব লাগিছিল সিমানখিনি হোৱা নাই